সমুখত চৌবিশৰ নিৰ্বাচন আৰু এতিয়া বিৰোধী ঐক্যৰ ৰণশালী চৌবিশৰ মহাৰণক বিজেপিক ৰুধিবলৈ ব্যাপক ৰণকৌশল প্ৰস্তুত কৰিছে এতিয়া বিৰোধী ঐক্য মঞ্চই প্ৰায় ১৫টাকৈ বিৰোধী দল একত্ৰিত হৈ এখনৰ পিছত আনখন বৈঠকত মিলিত হৈছে হোটেল লিলিত বৈঠক হোটেল গেটৱে গ্ৰেণ্ডিয়ৰত চাহমেল পাতিলে বিৰোধী ঐক্য মঞ্চই প্ৰায় ১৫টাকৈ দলৰ নেতৃত্ব উপস্থিত থাকি ৰণকৌশল প্ৰস্তুত কৰিলে আৰু চৌবিশৰ নিৰ্বাচনত এতিয়া বিৰোধী ঐক্য মঞ্চই মাৰ বান্ধি থিয় হৈছে আৰু বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াইছে শাসকীয় বিজেপিক পৰাভূত কৰাৰ ক্ষেত্ৰত যথেষ্ট আত্মবিশ্বাসী হৈ উঠিছে এতিয়া বিৰোধী ঐক্য মঞ্চ যাৰ বাবে ৰাইজৰ দলে লোকসভা নিৰ্বাচনত প্ৰাৰ্থী প্ৰক্ষেপ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ এটা ভোটো যাতে খেলিমেলি নহয় তাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা ইতিমধ্যে সদৰি কৰিছে শিৱসাগৰৰ বিধায়ক তথা ৰাজ্য দলৰ সভাপতি অখিল গগৈয়ে ২০২৪ চনৰ নিৰ্বাচনত আমি ১৫টা ৰাজনৈতিক দলে বিৰোধী ৰাজনৈতিক দলে কেনেকৈ জয়ী হ'ব পাৰিম সেই সম্পৰ্কত আমাৰ নিজৰ ভিতৰত যিবিলাক কথা পাতিব লাগে দলৰ নেতৃবৰ্গৰ মাজত যিবিলাক কথা পাতিব লাগে সেই কথাবিলাক আন্তৰিকতাৰে গোটেইবিলাক কথা আলোচনা কৰিছোঁ বেলেগ একো নাই ইলেকশ্যনটোত আপোনালোকে সকলোৱে জানে যে এইবাৰ বিজেপিক হৰুৱাবই লাগিব দেশৰ কাৰণে বিৰোধী ঐক্য মঞ্চৰ পৰৱৰ্তী সভা অনুষ্ঠিত হ'ব ডিব্ৰুগড়ত তাৰ লগে লগে এলানি বিস্তৃত কাৰ্যসূচীৰ কথাও উল্লেখ কৰিছে বিৰোধী ঐক্য মঞ্চই চৰকাৰৰ জনবিৰোধী কাম কাজসমূহক ৰাইজৰ মাজত নিয়াৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলিও ইতিমধ্যে বৈঠকত তথা চাহমেলত সিদ্ধান্ত গ্ৰহণ কৰিছে এই চাহমেলত অংশগ্ৰহণ কৰাৰ পাছতে বিধায়ক অখিল গগৈৰ মন্তব্য এতিয়া কলিজা ফাটিছে বিজেপিৰ লোকসভা নিৰ্বাচনৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কান্দিব লাগিব হিমন্ত বিশ্ব শৰ্মাই ২০২৪ নিৰ্বাচনৰ ৰিজাল্ট দিয়াৰ দিনা কান্দিবলগীয়া পৰিস্থিতি হ'ব আপোনালোকে চাই থাকিব ইয়াৰ লগতে অখিল গগৈয়ে আন কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে দেশ আৰু জাতি ৰক্ষাৰ বাবে বিজেপিক পৰাভূত কৰাটো অপৰিহাৰ্য বুলিও অখিল গগৈয়ে কৰে মন্তব্য ৰাইজে বিজেপিক হৰুৱাবলৈ এতিয়া পৰিকল্পনা যুগুত কৰিছে এই ঐক্য শক্তিক লৈ বিজেপিয়ে ভয় খাইছে হিমন্ত বদৰুদ্দিনে মিলা মিছা কৰিহে কথা কয় বুলিও অখিল গগৈয়ে কটাক্ষ কৰে আৰু বৃহস্পতিবাৰৰ বৈঠকৰ পিছত বিজেপিৰ কলিজা কঁপি গৈছে বুলিও অখিল গগৈয়ে মন্তব্য কৰে আৰু ২০২৪ চনৰ নিৰ্বাচনত বিজেপিৰ পৰাজয় নিশ্চিত বুলিও দাবী কৰে অখিল গগৈয়ে লোকসভা নিৰ্বাচনক লৈ এনেদৰে এতিয়া তৎপৰ হৈছে বিৰোধী শক্তি গুৱাহাটীত ভাৰত জোৰো যাত্ৰা অসম শাখাৰ সৈতেও আলোচনাত মিলিত হয় বিৰোধী ঐক্য মঞ্চ আৰু গেটৱেত মিলিত হোৱা এই চাহমেলৰ পিছতেই ভূপেন বৰা যথেষ্ট আত্মবিশ্বাসী এ পি চি চিৰ সভাপতি ভূপেন বৰাই কয় যে সন্মুখত থকা পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ পিছতে অসমত ৰাজনৈতিক প্ৰেক্ষাপট সলনি হ'ব বুলি দাবী কৰে ভূপেন বৰাই তিনি ডিচেম্বৰ ৰিজাল্ট দিব নহয় পাঁচখন ৰাজ্যৰ সেইদিনা এঘাৰটা বজাত সুধিব লগতে ভূপেন বৰাই উল্লেখ কৰিলে যে দেশৰ গৰিষ্ঠ সংখ্যক জনগণে বিজেপিক শাসনৰ পৰা ওফৰাব বিচাৰিছে বিজেপিক পৰাভূত কৰিবলৈ বিৰোধী ঐক্য মঞ্চৰ চাহমেলত লোৱা আন কেইবাটাও সিদ্ধান্তৰ কথা উল্লেখ কৰিলে ভূপেন কুমাৰ বৰাই সমগ্ৰ অসমৰ মানুহে বিজেপিৰ লগত এতিয়া নাই তিনি ডিচেম্বৰত গুৱাহাটীৰ মাজমজিয়াত উদযাপন হ'ব বিজয় উৎসৱ আমি পৰ্যায়ক্ৰমে ৰাইজৰ মাজলৈ যাম আৰু ২০৩১ চনলৈ ১৫টা দল একত্ৰিত হৈ থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে বিৰোধী ঐক্যই সমান্তৰালকৈ ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাইও দাবী কৰে যে বিৰোধী ঐক্যবদ্ধ হোৱাৰ বাবে বিজেপিয়ে ভয় খাইছে অৱশ্যে কিমান ভয় খাইছে সেয়া এতিয়াই কোৱাৰ প্ৰয়োজন নাই আগন্তুক লোকসভা নিৰ্বাচনত ১৪খন আসনতে বিৰোধী ঐক্য মঞ্চ জয়ী হ'ব বুলি দাবী কৰিলে অজিত কুমাৰ ভূঞাই ১৫টাকৈ বিৰোধী দলৰ ঐক্যবদ্ধ মঞ্চৰ জৰিয়তে ৰাইজলৈ এটা ইতিবাচক বাৰ্তা যোৱা বুলি উল্লেখ কৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুবিন জ্যোতি গগৈয়ে আৰু এনেদৰে আগন্তুক ২৪ নিৰ্বাচনত বিজেপিক গাদীচ্যুত কৰাৰ বাবে ৰণশালী প্ৰস্তুত কৰিছে ১৫টাকৈ বিৰোধী দলে আৰু বিৰোধী শক্তিক ঐক্যবদ্ধ কৰিবৰ বাবে বিৰোধী ঐক্যবদ্ধ শক্তিক আৰু অধিক শক্তিশালী কৰাৰ বাবে বিভিন্ন কাৰ্যপন্থা আগন্তুক দিনত গ্ৰহণ কৰিব যেনেদৰে ১৪টা সমষ্টিতে ১৪খন সভা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় এই বৈঠকত